Hello friends, মোৰ চেনেললৈ স্বাগতম জনাইছো। মই আজি 36 এষ্টৰ ব্লাউজ কাটিং কৰিম। এটো টছ মুগাৰ চাদৰ মেখেলাৰ ব্লাউজ পিস হয়। এটো ইয়াৰ পটিটো অলপমান সৰুকে দিয়া আছে, সেইকাৰণে মই পটিটো স্লিভছত নিদু, বেক পাৰ্টত মই ডিজাইনিংৰ বাবে ৰাখিম। আৰু এটো লাইনিংৰ কাপোৰটো 1 মিটাৰ লৈছো। প্ৰথমতে লাইনিংটোৰ ওপৰত কাটিং কৰিম, তাৰ পিছত মেইন কাপোৰটোৰ ওপৰত কাটিং কৰিম। লাইনিংটো প্ৰথমতে ডাবল ফল্ড কৰি লৈছো। ইয়াত প্ৰথমতে সিন্ডল টানি সমান কৰি লম। কাপোৰৰ যেটো কাখ হেতু কাখটো কাটি উলিয়াই দিব লাগে। এতিয়া ব্লাউজটোৰ লেন্থ লম 16 ইঞ্চ, এটো 15 ইঞ্চত ৰেডি হ'ব। যিমান লেন্থ লাগে 1 ইঞ্চ প্লাস কৰি ল'ব। আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং এই নিয়মত কৰিব পাৰিব, কেৱল সাইজখিনি বঢ়াই গলে হৈ যাব। এতিয়া বড নেকৰ হিচাপত এটো শোল্ডাৰ লৈছো 7 ইঞ্চ। দুঠাইতে সমান কৰি ললো। এতিয়া আৰ্ম হোল লম 8 ইঞ্চ। হাফ ইঞ্চ শোল্ডাৰ স্লোপত যাব, হাফ ইঞ্চ স্টিচিঙত যাব, সেইকাৰণে 8 ইঞ্চ লৈ লৈছো। তে হাফ ইঞ্চ শোল্ডাৰ স্লোপৰ বাবে মাৰ্কিং কৰিলো। তে নেক উইথ ৰাখিছো 3 ইঞ্চ। আপুনি কম বেছিও কৰিব পাৰে ইয়াত কৰি। হাফ ইঞ্চ শোল্ডাৰ স্লোপ ডাউন কৰি দিলো। তে চেষ্টৰ 4 ভাগৰ এভাগ লৈ লম। 36 চেষ্টৰ 4 ভাগৰ এভাগ 9 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন ললো। মাৰ্জিন আপুনি ইয়াতকৈ বেছিও ল'ব পাৰে। ওয়েষ্ট 32 হয়, তাৰ 4 ভাগৰ এভাগ 8 ইঞ্চ, 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে ললো। এতিয়া আৰ্ম হোলৰ লাইনডালৰ হাফ কৰি লম। মাৰ্কিং কৰিম, ইয়াৰ পৰা আৰ্ম হোলৰ শেপ দি দিম। একেবাৰে সহজ হয়। ফিটিং লাইনৰ লগে দি দিলো, অলপমান ডাউন কৰি দিছো ফিটিং লাইনত। এতিয়া বেক নেকটো টোটাল লেন্থ লৈছো 11 ইঞ্চ। আপুনি ইয়াতকৈ কম বেছি কৰিব পাৰে। তলফালে বহলটো 3 ইঞ্চ ৰাখিছো। ওপৰত যিমান ৰাখিছিলো সিমানে লৈ লৈছো। এতিয়া তলৰ পৰা 2.5 ইঞ্চ মাৰ্কিং কৰিছো। এতিয়া ইয়াৰ পৰা সেই মাৰ্কিংৰ লগে এনেকৈ শেপ দিলো, ডায়মণ্ড শেপ। এটো বড নেক ডায়মণ্ড শেপ হ'ব। নেকটো ডিঙিটো ইফালে বড শেপত ড্ৰ কৰিলো ডিঙিটো। এটা কাটিং কৰি লম বেক পাৰ্টটো। কমৰ সাইডৰ হাফ ইঞ্চ ওপৰৰ ফালে শেপ দিব পাৰে, তেতিয়া ওলমি নাথাকে কাপোৰটো। পিছত মিলাই দিম এটো। তে ফিটিং লাইনত সৰুকৈ এটা কাট লগাই দিলো। নেক লাইনতো সৰুকৈ এটা কাট লগাই দিলো। তে বেক পাৰ্টটো ৰেডি হৈছে। ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম। ফ্ৰন্ট পাৰ্টটোৰ বাবে 2.5 ইঞ্চ মান বহাই লৈছো কাপোৰটো। প্ৰথমতে এডাল চিন টানি সমান কৰি লম। প্ৰিন্সেছ কাটৰ ৰেডি হ'ব। হাফ ইঞ্চ এক্সট্ৰা লৈ লম লেন্থত। ইফালে হুক আৰু আই পটিৰ বাবে হাফ ইঞ্চ এক্সট্ৰা লৈ লম। ফ্ৰন্ট ওপেনত তৈয়াৰ হ'ব। এই ডল চিনৰ ওপৰত বেক পাৰ্টটো বহাই দিম। দুইডাল চিনৰ পৰাকৈ বেক পাৰ্টটো বহাই দিলো। বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম। বেক পাৰ্টটো উঠাই দিম। এতিয়া ফ্ৰন্ট নেকটো লেন্থ ৰাখিম 7 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। 3 ইঞ্চ ৰাখিছো। বহলটো হাফ ইঞ্চ বাদ দি লৈ লৈছো, যেটো হুক আৰু আই পটিৰ বাবে ৰাখিছিলো। ইয়াৰ ওপৰৰ পৰা 5.5 ইঞ্চ লৈছো। হাফ ইঞ্চ বাহিৰৰ ফালে লৈ লৈছো। এটো সুইট হাৰ্ট শেপ দি দিম। এফালে অলপমান কাৰ্ভ শেপ দি দিম। আপুনি যিকোনো শেপ ড্ৰ কৰিব পাৰে। মই ইয়াত সুইট হাৰ্ট শেপ ড্ৰ কৰিছো। টেপৰ পৰা বাছ পইণ্ট লম 10.5 ইঞ্চ। এটো 36ৰ বাবে ৰেডি কৰিছো। এতিয়া এফালৰ পৰা হাফ ইঞ্চ বাদ দি 3.5 ইঞ্চ লৈছো। ইয়াৰ পৰা 3.5টো অলপ বেছিকৈ লৈছো। আৰ্ম হোলৰ চিন কেইডাল টানি ললো। এতিয়া ইয়াৰ পৰা
1 ইঞ্চ মান ওপৰলৈ দি শ্বেপটো দি দিলোঁ এয়া হাফ ইঞ্চ বা 1 ইঞ্চ ওপৰলৈ দি এনেকৈ প্ৰিন্সেছ শ্বেপটো ড্ৰ কৰি দিলোঁ এতিয়া এইফালৰ পৰা 2 ইঞ্চ ল'ম ইয়াৰ লেন্থটো ৰাখিম 2 ইঞ্চ এতিয়া প্ৰিন্সেছ শ্বেপটো ড্ৰ কৰি দিম এই শ্বেপটোৰ ওপৰতে ব্লাউজটোৰ ফিটিং নিৰ্ভৰ কৰে সেইকাৰণে শ্বেপটো ভালদৰে দিব লাগে এতিয়া ইয়াত যিটো 2 ইঞ্চ কাটিঙৰ বাবে গুচি যাব এইটো সেইটো ইফালে লৈ ল'ম এক্সট্ৰাকৈ আৰু 1 ইঞ্চ লৈছোঁ ওপৰৰ ফালে এইটো ষ্টিচিঙত যাব মিলাই দিলোঁ পইণ্ট কেইটা এতিয়া ইয়াৰ হাফ ইঞ্চ ইয়াৰ লগত মিলাই দিম এইটো এক্সট্ৰা হৈ যাব নহয় যদি মিলাই নিদিওঁ এতিয়া কাটিং কৰি ল'লোঁ ফ্ৰণ্ট পাৰ্টটো প্ৰিন্সেছ লাইনত কাটিং কৰিম ইয়াৰ যিটো ফ্ৰণ্ট আৰ্মহোলৰ শ্বেপ দিছিলোঁ হাফ ইঞ্চ সেইটো এতিয়া কাটিং নহয় পিছত কাটিং হ'ব এইফালে জইনটো খুলি ল'ম এইফালে শ্বেপটো অকণমান মিলাই দিম এই দুটা পাৰ্ট ৰেডি হৈ গৈছে বাছ পইণ্টত পইণ্ট কেইটা মিলাই কৰি চিলাব লাগিব সেইকাৰণে চিনটো দি দিছোঁ এতিয়া প্ৰথমতে এইটো ব্লাউজটোৰ যিটো বেক পাৰ্ট আৰু বাকী পাৰ্টখিনি কাটিং কৰিম ডাবল ফল্ড কৰি ল'ম মেইন কাপোৰটো ডাবল ফল্ড কৰি লৈ তাৰ ওপৰত বহাই দিম যিমানখিনি জোখত প্ৰয়োজন সিমানখিনি কৰি লৈছোঁ এই বেক পাৰ্টটো ফল্ডেড ছাইডৰ লগত ফল্ডেড ছাইড মিলাকৈ এনেকৈ বহাই দিলোঁ আৰু অলপমান মেইন কাপোৰটো এক্সট্ৰা কৰি ৰাখি কাটিং কৰিম এতিয়া ষ্টিচিং কৰিবলৈ সুবিধা হয় লাইনিঙৰ লগত এটাচ কৰোঁতে অলপমান এক্সট্ৰা কৰি ৰাখি কাটিং কৰি লৈছোঁ তেনেকৈ বাকী কেইটা পাৰ্টো প্ৰিন্সেছ পাৰ্ট কেইটাও এনেকৈ কাটিং কৰি ল'ম দুইটা পাৰ্ট ৰাখি দিলোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ এতিয়া এইখিনি পাৰ্টৰ কাটিং হৈ গ'ল ডাবল ডাবল হৈছে দুটা পিচ এতিয়া বাকী যিখিনি কাপোৰ বাচিছে সেইখিনি স্লিভছ কাটিং কৰিম স্লিভছৰ বাবে প্ৰথমতে মই লাইনিঙত আগেয়ে কাটিং কৰা নাছিলোঁ কাৰণ কিমানখিনি বাচে সেইটো কাপোৰখিনি কাটিং কৰাৰ পিছতহে ওলায় আৰু এইটো স্লিভছৰ যিটো পটি হয় সেইটো পটিটো প্ৰথমতে কাটি ল'ম এতিয়া লাইনিঙৰ ওপৰত স্লিভছটো কাটিং কৰিম মেইন কাপোৰটো জুখি পাইছিলোঁ যে 11 মান ল'ব পাৰোঁ সেইকাৰণে এতিয়া 10 ইঞ্চত কাটিং কৰিম 10 ইঞ্চ লৈছোঁ স্লিভছটোৰ লেন্থ 4 ফল্ড কৰি লৈছোঁ ফল্ডে অপেন চাইডটো নিজৰ ফালে আছে এতিয়া স্লিভছ ৰাউণ্ড 11 হয় তাৰ হাফ লৈ লৈছোঁ 5.5 আৰু 1.5 ইঞ্চ মাৰ্জিন ল'লোঁ এতিয়া স্লিভছটোৰ শ্বেপ দিবৰ বাবে আৰ্মহোলটো মেজাৰমেণ্ট কৰি ল'ম ওপৰৰ পৰা হাফ ইঞ্চ বাদ দি ৰাউণ্ডত এনেকৈ মেজাৰমেণ্ট কৰি ল'ম ফিটিং লাইনলৈকে 9 পালোঁ এতিয়া 9 ইঞ্চটো ড্ৰ কৰিম তাৰ আগতে 3.5 ইঞ্চ ডাউন কৰিম স্লিভছটো শ্বেপ দিবৰ বাবে এতিয়া 9 পাইছিলোঁ যিটো 9 পাইছিলোঁ এনেকৈ মেজাৰমেণ্ট কৰি লৈ ল'লোঁ বেকা কৰি লৈ ল'লোঁ আৰু 9ৰ হাফ এফালে লৈ ল'ম লৈ এই দুটা পইণ্ট এনেকৈ মিলাই দিম তাৰপিছত মাৰ্জিনটো যিমানখিনি বডি পাৰ্টত লৈছিলোঁ সিমানখিনি ইয়াতো লৈ ল'ম 1.5 ইঞ্চ এতিয়া পইণ্ট কেইটা মিলাই দিম এতিয়া এইখিনি অলপমান শ্বেপ দি দিম হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট স্লিভছৰ শ্বেপ দি দিম প্ৰথমতে বেক আৰ্মহোলৰ যিটো শ্বেপ সেইটোত কাটিং কৰিম বেক স্লিভছৰ যিটো শ্বেপ স্লিভছ কাটিং হৈ গৈছে এতিয়া যিটো চেণ্টাৰত সৰুকৈ এটা কাট লগাম এতিয়া ফ্ৰণ্ট স্লিভছৰ যিটো শ্বেপ সেইটোত কাটিং কৰিম এইটো মাৰ্কিং কৰি থ'লোঁ এইটো যে ফ্ৰণ্ট পাৰ্টৰ হয় স্লিভছ কাটিং হৈ গৈছে এতিয়া মেইন কাপোৰটোৰ ওপৰত কাটিং কৰিম
তো মেইন কাপোৰটো যিমানখিনি বাছি আছিলে স্লিভছৰ বাবে ফল্ড কৰি লৈছোঁ এনেকৈ বহাই দিম মেইন কাপোৰটো অলপমান ঠেক আছে কাপোৰটো সেইকাৰণে কি কৰিম অলপমান বহাই দিম এটা ছাইড বহাই দি অলপমান জইন লগাই ল'ম কাপোৰটো দুটা ছাইড জইন লগাই ল'ম অলপমান বহাই ল'লোঁ এইটো ছাইড অলপ কম আছে এইখিনি পিছত জইন দি দিম এইখিনি জইন দি দিম পিছত এতিয়া এইটো পটিটো বেক পাৰ্টৰ ডিজাইনিঙৰ বাবে ৰাখিছোঁ বাকী পাৰ্টখিনিও কাটিং হৈ গৈছে এইটো হ'ল বেক পাৰ্টৰ মেইন কাপোৰটো আৰু এইটো লাইনিঙৰ কাপোৰটো নেকটো পিছত ষ্টিচিং কৰোঁতে মিলাই দিম ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ